হেল্ল' ফ্ৰেণ্ডছ, অমৃতসৰ ডে 1 পাৰ্ট 2 ভিডিঅ'টো লৈ আহিছোঁ। ইয়াত আমি আহিলোঁ এইটো দুৰ্গানী মন্দিৰৰ পৰা আহি গল্ডেন টেম্পলৰ ভিউ চাবলৈ আহিলোঁ, নাইট ভিউটো, যিহেতু আমি পিছদিনাখনে গুচি যামগৈ দুপৰীয়াতে। চ' নাইট ভিউ চাবলৈ আহিছোঁ। এনেই বহুত ফটোত দেখি থাকোঁ ন জিলিকি থাকে বুলি, তাকে চাব আহিলোঁ নাইট ভিউটো। আৰু এয়া আমাক মানে মেইন গেটলৈকে নিয়া নাই, অকণমান দূৰত নমাই দিছে। তাতে মূৰত বন্ধা কাপোৰৰ দোকান আছিলে, তাৰ পৰা লৈ ল'লোঁ তিনিওটাৰ কাৰণে, আৰু মোৰটো আছিলে দুপট্টাখন। আৰু এতিয়া আমি ভিতৰলৈ গৈ আছোঁ। অকণমান দূৰ আছিলে অৱশ্যে, গৈ পোৱাই নাই দেখোন। ভালেখিনি দূৰত ৰখাই দিলে, ইয়াতে ভিতৰত আহিব নোৱাৰোঁ বুলি কৈছে। আৰু দেখিছেনে, বাহিৰৰ পৰাও ইমান ধুনীয়া লাগিছে মন্দিৰভাগ। মানে মন্দিৰ নহয় বাৰু, গুৰুদ্বাৰা, আমিতো মন্দিৰ বুলিয়ে ক'ম ন। আৰু এইবিলাক বাহিৰত কিছুমান কাপোৰৰ দোকানো লাগি আছিলে ইয়াতে, যিহেতু দুপট্টা ফেমাছ হয়। আৰু পাঞ্জাবী জোতা পামচুৰ দোকানো আছিলে বহুত ইয়াতে। আৰু এয়া আমি আহি পালোঁ গল্ডেন টেম্পল। বহুত দিনৰ সপোন আছিলে গল্ডেন টেম্পল চাব যাম বুলি। যেতিয়াৰ পৰাই ৰাবদেৱ অনাদি জৰি চিনেমাখন চাইছোঁ, বহুত ইচ্ছা আছিলে এইটো মন্দিৰত অহা মানে কেনেকুৱা লাগে চাবৰ কাৰণে। তাৰপিছত ওচৰতে দিল্লীত আছোঁ যিহেতু চাই আহোঁ বোলো, চ' গ'লোঁ। কিন্তু গৈ পেলাই মানে মন্দিৰ ভাগটো ভালেই লাগিলে, কিন্তু মানুহৰ ব্যৱহাৰ কিছুমান ক্ষেত্ৰত বেয়া লাগিলে, কিছুমান ক্ষেত্ৰত ভালো লাগিলে। কৈ আছোঁ বাৰু আগত। এতিয়া আমি বিচাৰি আছিলোঁ চেণ্ডেল থোৱা জেগা। তাকে ক'ত থওঁ, কি কৰোঁ, কেনেকৈ থৈছে ইয়াতে, তাকে বিচাৰি আহি পালোঁ। ইয়াতে জোতা ঘৰ আছিলে, বহুতবিলাক ৰুম আছিলে আপোনাৰ জোতা চেণ্ডেল থোৱা। এইটো ছিষ্টেম মোৰ খুব ভাল লাগিলে। তাত মানে আপোনালোকে খুলি দিলে ফ্ৰীকৈ থ'ব পাৰি, আৰু সিহঁতে হাতেৰে চুই পেলাই ধুনীয়াকৈ থৈ দিয়ে। আৰু এইটো একদম বিনামূলীয়া হয়। আকৌ লেগেজবিলাকো থ'ব পাৰি, চব থ'ব পাৰি, আৰু আপোনাৰ বস্তু ফ্ৰী। আৰু এয়া আমি সোমাই আহিলোঁ গল্ডেন টেম্পলৰ। বহুত ধুনীয়া লাগিছিলে ৰাতিৰ ভিউটো, গোটেই জিলিকি গৈছে জেগাখিনি। আৰু পানীত ইমান ধুনীয়া প্ৰতিচ্ছবিটো উঠিছে, দেখিছেনে? ইমান ধুনীয়া লাগিছিলে। আৰু তাত ভিডিঅ' বেছিকৈ কৰা মানা আছিলে, তথাপিতো আপোনালোকৰ কাৰণে বহুত কষ্টৰে ভিডিঅ'খিনি ৰাখি থৈছোঁ। মানে যিমানখিনি পাৰোঁ দেখাব আপোনালোকৰ, লুকাই চুৰাইকৈ হ'লেও মানে দেখাবলৈ যত্ন কৰিছোঁ। প্লিজ আপোনালোকেও লাইক কমেণ্ট কিবা এটা কৰি দিব, শ্বেয়াৰ কৰি দিব প্লিজ। মোৰ কষ্ট অকণমানটো লাইক দিলে মোৰ ভাল লাগিব বহুত, আৰু ভিডিঅ' বনাবলৈ প্ৰেৰণা পাম। আৰু বাচ্ছা হাতত লৈ মানে আমি ভিডিঅ' বনাওঁ, সেইকাৰণে অকণমান উৎসাহ পায়। আৰু যদি লাইক কমেণ্ট কৰি জনাই, বা কিবা ভুল হৈছে যদিও কমেণ্ট কৰি জনালে মানে ভাল লাগে। আৰু এয়া ফটো ছেশ্যন চলিল অকণমান। আৰু এইটো দেখিছেনে, হাতযোৰ কৰি যে প'জটো, এইটো প'জতহে আপুনি ফটো উঠিব পাৰিব। আৰু মূৰত সম্পূৰ্ণ কাপোৰ, পাৰিলে আপুনি গোটেই চুলি নাইকিয়াকৈ মানে নেদেখাকৈ দুপট্টাখন বান্ধিব লাগে। সিহঁতে কৈ আছিলে তাতে বহুত মানুহ এনেকুৱা চিকিউৰিটি গাৰ্ডৰ নিচিনা, সিহঁতৰে লোকেল মানুহ এনেকৈ ঘূৰি আছিলে। সিহঁতে কৈ থাকে আহি যদি কাৰোবাৰ মাথাৰ পৰা অকণমান সময়ৰ কাৰণেও দুপট্টাখন নাইকিয়া হয় ন, অকণমান মানে পিছলি পৰিলেও মানে সিহঁতে আহি ক'ব দুপট্টাখন লাগিব বুলি। সেইটোৱে অকণমান ৰাফ লাগিলে মোৰ ব্যৱহাৰটো। তাৰপিছত আমি চাই মেলি আহিলোঁ। আৰু ইয়াতে মানে লংগৰো পোৱা যায়, ফ্ৰীকৈ আপোনাক খুৱাব। তো সেই খালোঁ, ভাল আছিলে খানা। আমি তাতে 2-3 সাঁজ মানে খাইছোঁ, ভালেই হ'ল। 24 ঘণ্টা খোলাই থাকে সেইটো খোৱা ব্যৱস্থাটো। আৰু ইহঁত দেখিছেনে, আহিবৰ সময়ত জোতা চেণ্ডেল লৈ ল'লে আকৌ জোতা ঘৰৰ পৰা কুপন দিয়ে, কুপনটো দেখাই ল'ব লাগে। তাৰপিছত এয়া হোটেল ৰুম পালোঁ। অকণমান আপোনালোকক বাহিৰৰ পৰা দেখাই দিছোঁ হোটেলখন। আমি এয়া ফাৰ্ষ্ট ফ্ল'ৰত আছোঁ। আৰু বহুত ৰুম আছিলে ইয়াতে, 30-35টামান ৰুম আছিলে।
আমি ইয়াত দেখিছেনে বাহিৰত এইখন ওপৰত ব্ৰিজ আৰু তলত যে সন্মুখৰ ৰাস্তাটো দেখিছে এইটোৱেদি গল্ডেন টেম্পল বা গোটেইখিনি প্লেছত যোৱা হয়। চ' ওচৰতে আছিলে আমাৰ, ভাল হৈছিলে সেইকাৰণে। আৰু মোৰ ভিডিঅ'টো চাই কেনে পালে জনাব, লাইক আৰু ফ'ল' কৰি দিব আৰু শ্বেয়াৰো কৰি দিব। আৰু যদি ইউটিউবৰ পৰা চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।